ঐ পোয়ালি মই তোমাক বহুত ভাল পাও মই তোমাক নেদেখাকে থাকিবই নোৱাৰো মই দিনটো তোমাক মিস কৰিয়ে থাকো আৰু যেতিয়া তোমাৰ কথা মনত পৰে তেতিয়া কি কৰো জানা তোমাৰ ফটোখনকে চাই থাকো আৰু তুমি চাগে ভাবা ন যে মই তোমাক মনতে নকৰো কিন্তু মইহে জানো মই তোমাক কিমান মনত কৰো